আৰু এইফালে এতিয়া মই এখন চাদৰত ফেব্ৰিক কৰি আছোঁ আৰু কিহৰ সহায়ত ফেব্ৰিক কৰিছোঁ সেয়া চাগে থাম্বনেইল দেখি গম পাইছে আপোনালোকে। হেলো গাইজ, হাছমিনা ব্লগৰ নতুনটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই এখন এতিয়া চাদৰ এখন কৰি আছোঁ আৰু চাদৰখন মই কেনেকৈ কৰিছোঁ, কেনেকৈ ফুল তুলিছোঁ, একদম সহজতে ঘৰৰ বস্তু দি এটা ফুল বনাই আপুনি ফেব্ৰিক কৰিব পাৰে। চব চাই থাকে মোৰ ল'ৰাই। মানে কি হয়, স্কুলৰ এগৰাকী টিচাৰ, মানে মোৰ ল'ৰা ছোৱালী স্কুলৰ টিচাৰ এগৰাকীয়ে মানে ফোন কৰিলে, বোলে মোক চাদৰ এখন বনাই দিব পাৰিবা নি ফেব্ৰিকত পাৰ্পল কালাৰত। মোৰ মানে ব্লক পেইণ্টিং মই কৰা নাই, মই স্কিন পেইণ্টিঙে কৰিছোঁ আৰু স্কিন পেইণ্টিঙত কৰিবলৈ ইমান ডাঙৰ ডাঙৰ ফুল নালাগে আৰু মোৰ অৰ্ডাৰ দিয়া আছে বস্তুখিনি, সেইখিনি আহি পোৱাহি নাই। মই নিদিওঁ বুলি নক'লোঁ, মই অৰ্ডাৰটো লৈ ল'লোঁ, দিম বুলিয়ে ক'লোঁ। তাৰ পৰা কালি চাদৰখন কিনি আনিলোঁ। অনাৰ পাছত এতিয়া ফুল দিবলৈ মানে কি হয়, হাতেৰে আঁকি আঁকি ফুল দিবলৈও দুদিনৰ ভিতৰত মই ইমান নোৱাৰিম, মানে ঘৰুৱা কামো থাকে ন, অকল যদি এইটো কামেই হ'লহেঁতেন পাৰিলোহেঁতেন। তাৰপৰা ইউটিউবতে চাইছোঁ বাৰু দেই, নিজৰ আইডিয়া নাই, ইউটিউবৰে এগৰাকী বাৰ পৰা চালোঁ, ফোন হৈ খালি পাহৰি থাকিলোঁ কাৰ ব্লগ আছিলে। তো তাতে দেখিলোঁ মানে আলু তেনেকৈ ফুল কাটি কাটি ফেব্ৰিক কৰিছে। মই মানে বেলেগ এটা ষ্টাইলত ফুলটো আঁকিছে কাটিছে তেওঁ, মই একদম এইটো নিচিনা একদম সহজ পদ্ধতিত এটা ফুল কাটি কৰিছোঁ। ধুনীয়া হৈছে, প্ৰথম প্ৰথমে কৰিছোঁ যদিও বেয়া হোৱা নাই, ভাল হৈছে, একদম সহজ পটাপট হ'ব এতিয়া। আৰু এতিয়া বাজিছে ৰাতি 11টা বজাত আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ, কাৰণ মোৰ হাতত নহ'লে টাইমেই নাই, অৰ্ডাৰটো ল'লোঁ যেতিয়া দিবই লাগিব, আৰু সেইটো কাৰণে মই এতিয়া আলু কাটি ফুল বনাই পটাপট কৰি দিওঁ বুলি চাদৰখন উলিয়াই লৈছোঁ। আৰু এতিয়া কৰি যাওঁ চাদৰখন, কি পাৰোঁ এতিয়া কৰিম, নহ'লে কাইলৈ কৰিম। কাইলৈ কৰিবলৈ হ'লেও আলুটো শুকাই যাব, সেইটো কাৰণে আকৌ এইটো চাইজতে এটা আলু বনাব লাগিব। সেইটো কাৰণে ভাবিছোঁ যিমান পাৰোঁ আজি কৰিম, যদি নোৱাৰোঁ কাইলৈ কৰিম, আৰু আকৌ চাব লাগিব চেষ্টা কৰি ইয়াৰ টাইপতে একেই বনাবলৈ, কাৰণ নোৱাৰিব পাৰোঁ ন একেই বনাবলৈ। সেইটো কাৰণে ঠিক আছে, এতিয়া মই চাদৰখন কৰি যাওঁ আৰু তাৰপিছত যেতিয়া সম্পূৰ্ণ হ'ব তেতিয়া আপোনালোকক দেখাম। আৰু এইফালে মই লৈছোঁ এতিয়া এডোখৰ স্পঞ্জ, স্পঞ্জত মই ফেব্ৰিক দুচামুচ ঢালি ল'লোঁ আৰু ঢালি মই ব্ৰাছে মিলাই ল'লোঁ। লোৱাৰ পাছত মই এতিয়া আলুগুটি ফুলপাহ মই তাত দি আৰু চাদৰখন কৰি গৈছোঁ। আৰু ভালকৈ লগাব যাতে ফুল আলুগুটি ফুলপাহৰ সম্পূৰ্ণ ফেব্ৰিকখিনি লাগে, তেনেকৈয়ে লগাব লাগিব। আৰু মই তেনেকৈ গোটেই চাদৰখন কৰি গৈছোঁ। এতিয়া আকৌ আপোনালোকক লগ পাইছোঁ চাদৰখনৰ সৈতে। ৰাতিটো চাদৰখন সম্পূৰ্ণ কৰা নহ'লে, সম্পূৰ্ণ মানে গোটেই বৰ্ডাৰটো কৰা হ'ল, এনেকৈ ছাইডৰ পাৰিত এনেকৈ এনেকৈ দিলোঁ, দি গোটেইখিনি এনেকৈ কৰা হ'ল। সম্পূৰ্ণ চাদৰখন দেখাম বাৰু, আকৌ কৰিব লৈছোঁ এতিয়া। এতিয়া মই আকৌ এই চাৰিপাহ আঁকি লৈ কৰিছোঁ, ইয়াততো তিনিপাহ দিছিলোঁ ন, এতিয়া ইয়াত চাৰিপাহ দি আঁকিছোঁ, কাৰণ আগৰ যিটো আলুৰ কাটিং সেইটো শুকাই গ'ল, কৈছিলোঁৱে শুকাই যাব বুলি, সেইটো শুকাই গ'ল, সেইটো কাৰণে এতিয়া আকৌ চাৰিপাহকৈ কাটি কৰিছোঁ। এতিয়া মাজত দিম যে, সেইটো কাৰণে চাৰিপাহ দি দিছোঁ আৰু। আৰু কেনেকৈ কৰোঁ কি হয় সেয়া সকলোখিনি আপোনালোকক লাষ্টত দেখাই আছোঁ দেই, এতিয়া কৰি লওঁ নহ'লে ফেব্ৰিকটো শুকাই যাব। আৰু ফাইনেলি এতিয়া মোৰ চাদৰখন কৰি হৈ গ'ল আৰু এতিয়া আপোনালোকক সম্পূৰ্ণকৈ দেখাই দিছোঁ। মই এতিয়া কিনাৰৰ পাৰিকেইটা তিনিপাহ দিলোঁ আৰু মাজত মই এনেকৈ চাৰিপাহকৈ দি দিছোঁ। মই আলুগুটিটো কাটোতে তিনিপাহকেই কাটিবলৈ চেষ্টা কৰিছিলোঁ, কিন্তু তিনিপাহ নহ'লে আৰু ইমান সম্ভৱ নহয় আকৌ একেই কাটিবলৈ, কাৰণ মেচিন নহয় ন, একেই নোৱাৰিলোঁ কাটিবলৈ। সেইটো কাৰণে তিনিপাহ কৰিবলৈ যাওঁতে মানে ডিজাইনটো এইটোৰ লগত নিমিলিলে কাৰণে মই চাৰিপাহ হ'ল তাত, মানে চাৰিপাহে দি দিলোঁ আৰু বেয়া লগা নাই বাৰু। আৰু মাজত দিছোঁ কাৰণে চাৰিপাহে দি দিছোঁ আৰু, আৰু নিজৰো কিছুমান আইডিয়া লাগে বাৰু, নিজৰ আইডিয়া মতে এইখিনি দি দিলোঁ আৰু মাজত এপাহ এপাহ দি দিছোঁ আৰু ছাইডৰ আঁচল দুটাত এনেকৈ দিছোঁ, দুইটা আঁচলতে এনেকৈ অলপ সৰহ সৰহকৈ দি দিছোঁ। আৰু মোক অৰ্ডাৰ দিওঁতে কৈ দিছে যে চাদৰখন চিম্পুলকৈ বনাই দিবা, আৰু চাদৰখন হৈছে ইউনিফৰ্মৰ চাদৰ, সেইটো কাৰণে মই একদম চিম্পুলকৈ বনাই দিছোঁ। আৰু আপোনালোকেও ঘৰত চেষ্টা কৰি চাব পাৰে আৰু একদম সহজ কৰিবলৈ, কোনো টান নহয়। আৰু মোৰ এতিয়াহে মনটো ভাল লাগিছে দেই, মানে চাদৰখন কৰি কমপ্লিট হ'ল, সেইটো কাৰণে মনটো বেছি ভাল লাগিছে। আৰু মই ব্লক পেইণ্টিং, স্কিন পেইণ্টিং, তাৰ উপৰি এতিয়া মই কৰিছোঁ পটেটো পেইণ্টিং। মানে ব্লক পেইণ্টিং মই অৰ্ডাৰ কৰি অনা নাছিলোঁ আৰু স্কিন পেইণ্টিং কৰিবলৈও মোৰ একদম ডাঙৰ ডাঙৰ ফুল আছে আৰু স্কুলৰ ইউনিফৰ্মৰ কাৰণে ইমান ডাঙৰ ফুলটো ভাল নালাগিব, সেইটো কাৰণে মই এইটো মই ইউটিউবতে ভিডিঅ' চাইছিলোঁ বাৰু দেই, মই এইটো মিছা নকওঁ যে মই ক'ৰবাৰ পৰা নোচোৱাকৈ এইটো কাম কৰিছোঁ, ইউটিউবৰ ভিডিঅ' এটাও চাইছিলোঁ, কিন্তু মই ফুলপাহ নিজৰ আইডিয়াত আঁকিছোঁ, আঁকি কাটিছোঁ, মানে কলমে এনেকৈ চিন দি লৈ আঁকি
মেলি কাটিছোঁ। তাৰপৰা চুৰি এখন লৈ সেইটো বাৰু আপোনালোকক দেখাব নহ'লে ভিডিঅ' কৰি, সেয়ে যিয়ে নহওক মানে ভাল হ'ল, কৰিব কৰিলোঁ যেনেকৈ ভাল হ'ল তেনেকৈ ভাল লাগিছে মনটো। আৰু আজিলৈ মই ভিডিঅ'টো সামৰি দিছোঁ। যদি মোৰ ভিডিঅ' চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। কমেণ্ট এটা দিব দেই, আপোনালোকে কমেণ্ট এটা দিব মোৰ কেনেকুৱা লাগিছে চাদৰখন, সেইটো কমেণ্ট এটা দিব। আৰু আজিলৈ বাই বাই, আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম।